হেল্ল' এভৰিৱান, কি খবৰ সকলোৰে? আশা কৰোঁ সকলো ভালে আছে। পুনৰ এবাৰ মোৰ চেনেলৰ অন্য এটা ভিডিঅ'লৈ মই পিঞ্জুমণিয়ে জনাইছোঁ স্বাগতম। আৰু আজি মই আপোনালোকলৈ খুব ধুনীয়া এটা ৰেচিপি লৈ আহিছোঁ। আৰু এই ৰেচিপিটো মই অকণমান যিহেতু আনকমন এটা ৰেচিপি বুলি ক'ব পাৰি, মোৰ দৰে হয়তো বহুতে এই ফুলবিধ বা এই গুটিবিধ দেখা নাই আৰু বহুতে হয়তো চিনি পাবও পাৰে বা খাবও পাৰে। গতিকে এয়া হৈছে পানী মেটেকাৰ ফুল। মই আগতে দেখা নাছিলোঁ। ভণ্টি এজনীয়ে আনি দিছিলে পানী মেটেকাৰ এই ফুলবোৰ, কিন্তু কেনেধৰণেই খায় কি কৰে মই একো জনা নাছিলোঁ। আৰু সঁচাকৈ প্ৰথমবাৰ যেতিয়া পাইছোঁ, দেখিছোঁ, যেতিয়া নতুন এটা বস্তু পোৱা যায় সঁচাকৈ বহুত বেছি ভাল লাগে, নহয়নে? গতিকে মই এই গুটিবোৰৰ পৰা আটাইবোৰ এনেধৰণেই গুটিবোৰ উলিয়াই ল'লোঁ। আৰু উলিয়াই লোৱাৰ পিছতে আটাইবোৰ ধুনীয়াকৈ চফা কৰি ল'লোঁ। আৰু এইখিনি চফা কৰি লোৱাৰ পিছতে মই এতিয়া গৰম পানী দি উতলা গৰম পানীত কিছু সময় তিয়াই ৰাখিম। এয়া এতিয়া মই বাচন এটাত লৈ লৈছোঁ আৰু এয়া দেখিছেনে, উতলা গৰম পানী দি দিছোঁ। উতলা গৰম পানী দি মই খুব বেছি 5 মিনিটমান ঢাকি ৰাখিম, কিয়নো ইয়াত যদি বালি চালি কিবা কিবি থাকে বা কিবা জাৰ্মছ থাকে তেতিয়াহ'লে এইবোৰ আঁতৰি যাবৰ বাবে মই 5 মিনিটমান এনেধৰণেই ঢাকি ৰাখিম। এয়া আজিৰ ৰেচিপিটো মই একেবাৰে চিম্পুলকৈ আপোনালোকক দেখাম। আৰু এই বকুল ফুলৰ ফুলপাহ বহুত ধৰণেই খাব পাৰি। যেতিয়া মই গম পাইছিলোঁ তেতিয়া কোৱা হৈছিলে যে মাংসৰ লগতো বা মাছৰ লগতো খুব ধুনীয়াকৈ মিলে। আৰু লগতে আমি যেনেকৈ সাধাৰণতে এখন চব্জি বনাওঁ ঠিক তেনেধৰণেই আলু পিঁয়াজ জলকীয়া দিওঁ, তেনেধৰণে বনালেও খুব বেছি টেষ্টি হয়। গতিকে মই আজি ঠিক তেনেধৰণে হালধি, নিমখ, আলু, পিঁয়াজ, জলকীয়া, আলুখিনি খালি আগতে ভাজি লৈছোঁ, কিয়নো ফুলৰ কলিবোৰ একেবাৰে কোমলীয়া থাকে। আৰু যিহেতু মই গৰম পানীত অকণমান সময় তিয়াই লৈছোঁ, সেইবাবে মই আলুখিনি আগতেই অলপ ভাজি লৈছোঁ। আৰু এনেধৰণেই ভাজি যেতিয়া আধা ভজা হ'ব আলুখিনি, তেতিয়া এনেধৰণেই পানীৰ পৰা টুকি থোৱা পানী মেটেকাৰ ফুলখিনি দি দিলোঁ। আৰু একদম কম সময়ৰ ভিতৰতে এই চব্জিকণ হৈ যায় আৰু খুব বেছি টেষ্টি হয়। সঁচাকৈ প্ৰথমবাৰ যে খালোঁ, বহুত বেছি এটা ভাল এক্সপিৰিয়েঞ্চ বুলি ক'ব পাৰি। যদি আপোনালোকে খোৱা নাই, বহুতে খাব পাৰে। খুব টেষ্ট হয় খাবলৈ আৰু খুবেই বেছি সোৱাদযুক্ত এটা আনকমন ডিছ বুলি ক'ব পাৰি। সেইবাবে আজি আপোনালোকৰ লগত মই শ্বেয়াৰ কৰিলোঁ। যদি ভিডিঅ'টো চাই ভাল লাগিলে লাইক, কমেণ্ট, শ্বেয়াৰ কৰি দিব বুলি আশা কৰিলোঁ। আৰু লগতে মোৰ চেনেলটো যিসকলে এতিয়াও ছাবস্ক্ৰাইব কৰা নাই তেওঁলোকে ছাবস্ক্ৰাইব কৰি মোৰ চেনেলটো আগুৱাই নিয়াত সহায় কৰিব বুলি আশা কৰিলোঁ। এয়া মোৰ তৎক্ষণাত হৈ যোৱা এখন চব্জি, দেখিছেনে? আৰু এয়াই আজি আপোনালোকৰ লগত অকণমান সৰু ব্লগ এটা শ্বেয়াৰ কৰিলোঁ। তেনেহ'লে আজিলৈ আহিলোঁ, বাই। পুনৰ আন এটা ভিডিঅ'ৰ সৈতে অতি সোনকালে লগ পাম।